ষ্টুডেণ্টসকল, তো ছেবাৰ ফালৰ পৰা ৰিচেণ্টলি নটিচ আহিছে যে আগন্তুক এপ্ৰিলত এই অসমীয়াৰ অৰ্থাৎ MILO ছাবজেক্টৰ পৰীক্ষা পতা হ'ব। সেই ক্ষেত্ৰত ছেবাই কি নটিচ দিছে আপোনালোকক দেখাবলৈ লৈছোঁ। তো নটিচখন লিখিছে যে দিছ ইজ নটিফাইড টু অল কনচাৰ্ণ ডেট ইন ভিউ অফ দ্য অন গোয়িং পুলিচ ইনভেষ্টিগেশ্যন ৰিগাৰ্ডিং দ্য লীক অফ দ্য কুৱেশ্যন পেপাৰ অফ দ্য HSLC এক্সাম 2023 এণ্ড ইন দ্য অৰ্ডাৰ এভইড দ্য হোল্ডিং অফ এক্সামিনেশ্যন অফ MILO ছাবজেক্ট ইন কম্প্ৰমাইজ চিটুৱেশ্যন। The Board of Secondary Education Assam has decided to reschedule the exam of MIL/English under IL subject early is scheduled to hold be in on hold on 18 months. To seva onaise je jitu amar hobologa porikha asile 18 tarikhe hetu investigation karone hold kora hoisile. To he khetrot hekot line ot likhise je the exam of MIL/English IL subject will now hold on 1st April from to 9 AM to ratipo 9 bajat 1 April dina khon MILO ছাবজেক্টটো বা অব্লিক ইংলিছৰ পৰীক্ষাটো পতা হ'ব। তো ষ্টুডেণ্টসকল, হোৱাটো হৈ গ'ল। তো নিৰাশ নহয়, এতিয়া পৰীক্ষাটোৰ বাবে প্ৰিপেয়াৰ কৰি লোৱা, নিজকে মাইণ্ডক প্ৰিপেয়াৰ কৰি লোৱা আৰু বেষ্ট উইচেছ থাকিলে আমাৰ ফালৰ পৰা ভালকৈ পৰীক্ষাটো দিয়া।